আৰু এই মুহূৰ্তত আৰম্ভণিতে গুৰুত্বপূৰ্ণ খবৰ যে তিনিচুকীয়াৰ ছাত্ৰ ফাইজান আহমেদৰ মৃত্যুক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীলৈ পত্ৰ প্ৰেৰণ কৰিছে এই মুহূৰ্তত আমি খবৰ আপোনালোকলৈ লৈ আহিছো আদৰণীয় দিদি সম্বোধন কৰিছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী গৰাকীলৈ এই ধৰণে পত্ৰ লিখিছে শেহতীয়াকৈ আই আই টি খড়গপুৰৰ হোষ্টেলত মৃত্যু হোৱা তিনিচুকীয়াৰ ফাইজান আহমেদৰ মৃত্যুৰ ফৰেনচিক ৰিপৰ্টে টোলপাৰ লগাইছে মেধাৱী ছাত্ৰজনক পৰিকল্পিতভাৱে গুলীয়াই আৰু ডিঙিত আঘাত কৰি হত্যা কৰা হৈছিল এই সম্পৰ্কত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চি বি আই তদন্তৰ দাবী জনাইছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীক আৰু মেধাৱী ছাত্ৰজনৰ হত্যাকাণ্ডৰ সৈতে জড়িত কঠোৰ শাস্তিৰ পোষকতা কৰি চি বি আইৰ দ্বাৰা স্বচ্ছ আৰু নিকা তদন্তৰ অনুৰোধ জনাইছে এই পত্ৰযোগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 17 জুনত প্ৰেৰণ কৰে এই পত্ৰখন উল্লেখযোগ্য যে 2022 চনৰ 14 অক্টোবৰত প্ৰায় ফাইজান আহমেদৰ ইয়াৰ হোষ্টেলৰ কোঠা মৃত অৱস্থাত উদ্ধাৰ কৰা হৈছিলে একেটা সময়তে বা একেটা বিষয়তে মুখ্যমন্ত্ৰীয়ে সঠিক তদন্তৰ আহ্বান জনাই 2022 চনৰ 20 অক্টোবৰত পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীলৈ পত্ৰ প্ৰেৰণ কৰিছিল আৰু এই গোটেই ঘটনাটোৰ পিছতে মুখ্যমন্ত্ৰীগৰাকীয়ে হস্তক্ষেপ কৰিছে যিহেতু তিনিচুকীয়াৰ ছাত্ৰ ফাইজান আহমেদৰ মৃত্যুক লৈ নতুন কথা পোহৰলৈ আহিছে মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত পোহৰলৈ আহিছে যে ফাইজানক আচলতে গুলীওৱা হৈছিলে আৰু এই গুলীৰ আঘাত আছিলে তাৰ পিছত ডিঙিত আকৌ আঘাত কৰা হৈছিলে এই গোটেই ঘটনাখিনিয়ে এক প্ৰকাৰ যেন স্পষ্ট কৰি দিছে যে ফাইজানক যেন টাৰ্গেট কৰা হৈছিলে গুলীৰে টাৰ্গেট কৰা হৈছিল অৰ্থাৎ ফাইজানৰ টার্গেট কৰিবলৈ দুর্বৃত্তই বা ফাইজানক আক্রমণ কৰিবলৈ দুর্বৃত্তই যি পিস্তল ব্যৱহাৰ কৰিছিল বন্দুক ব্যৱহাৰ কৰিছিলে এই ঘটনাৰ পিছতে মুখ্যমন্ত্ৰীগৰাকীয়ে খুব গুৰুত্বপূৰ্ণ কথা এটা উত্থাপন কৰি এখন পত্ৰ লিখিছে মুখ্যমন্ত্ৰীৰ পত্ৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পত্ৰ পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীলৈ আদৰণীয় দিদি উল্লেখ কৰিছে সেইধৰণে সম্বোধন কৰি আৰম্ভণিতে পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকীলৈ অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ এই পত্ৰ শেহতীয়াকৈ আই আই টি খড়গপুৰৰ হোষ্টেলত মৃত্যু হোৱা তিনিচুকীয়াৰ ফাইজান আহমেদৰ মৃত্যুৰ ফৰেনচিক ৰিপৰ্টে টোলপাৰ লগাইছে মেধাৱী ছাত্ৰজনক পৰিকল্পিতভাৱে গুলীয়াই আৰু ডিঙিত আঘাত কৰি হত্যা কৰা হৈছিলে সম্পৰ্কত চি বি আই তদন্তৰ দাবী জনাইছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীক আৰু মেধাৱী ছাত্ৰজনৰ হত্যাকাণ্ডৰ সৈতে জড়িত কঠোৰ শাস্তিৰ পোষকতা কৰি চি বি আইৰ দ্বাৰা স্বচ্ছ আৰু নিকা তদন্ত ব্যৱস্থাৰ অনুৰোধ জনাইছে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু ইফালে শেহতীয়াকৈ তিনিচুকীয়াৰ মেধাৱী ছাত্ৰ ফাইজান আহমেদৰ মৃত্যুৰ ৰহস্য ফাদিল হৈছে আত্মহত্যা নহয় সেয়া নিৰ্মমভাৱে হত্যা কৰা হৈছিলে নিৰ্মম হত্যাৰ বলি হৈছিলে মেধাৱী ছাত্ৰ ফাইজান আহমেদ অসমৰ ছাত্ৰজন দ্বিতীয়বাৰৰ জীৱনোত্তৰ পৰীক্ষা তাত পোহৰলৈ আহিছিলে ফাইজানক কেনেকৈ হত্যা কৰা হৈছিল সেই গোটেই কথা মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনৰ পাতে পাতে উল্লেখ কৰা হৈছে ছাত্ৰজনৰ মূৰত চোকাস্ত্ৰৰ আঘাত থকাৰ লগতে ডিঙিৰ অংশত ছুৰীৰে আঘাত কৰা চিন আছিল স্পষ্ট ইফালে চাঞ্চল্যকৰ খবৰটো হৈছে যে পিছফালৰ পৰা ডিঙিত গুলীচালনাও কৰা হৈছিলে ফাইজানক 2022 চনৰ 14 অক্টোবৰত হোষ্টেলৰ কোঠাত উদ্ধাৰ কৰা হৈছিলে তিনিচুকীয়াৰ ফাইজান আহমেদৰ মৃতদেহ আই আই টি খড়গপুৰৰ মেকানিকেল ইঞ্জিনিয়াৰিঙৰ তৃতীয় বৰ্ষৰ ছাত্ৰ আছিলে ফাইজান অত্যন্ত মেধাৱী অত্যন্ত চোকা ছাত্ৰ এজন আছিল কিন্তু অৰ্ধগলিত অৱস্থাৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতে প্ৰথমে যদিওবা সেয়া চৰমপন্থা বাছি লোৱাৰ ধৰণে এটা যেন ৰূপ দিবলৈ চেষ্টা কৰা হৈছিলে আৰু ইয়াত কিন্তু পৰিয়ালৰ বাৰম্বাৰ অভিযোগ আছে যে আই আই টি খড়গপুৰ কৰ্তৃপক্ষই গোটেই ঘটনাটো লোকঢাক কৰিবলৈ বিচাৰিছিলে আনকি ইয়াত তদন্তকাৰী বিষয়াসকলেও অন্য এটা ৰূপ দি ঘটনা গাপ দিবলৈ চেষ্টা কৰিছিলে কিন্তু 2023 চনত যেতিয়া পুনৰবাৰ ফাইজানৰ কবৰস্থ অৱস্থাৰ মৃতদেহ আকৌ উলিয়াই অনা হ'ল তাৰপিছত আকৌ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন দ্বিতীয়বাৰৰ বাবে যি মৰণোত্তৰ পৰীক্ষা কৰা হ'ল তাৰপিছত আকৌ শেহতীয়াকৈ 2000 কিছুদিন পিছত আকৌ কবৰস্থ দুবাৰকৈ কবৰস্থ কৰিবলগীয়া হৈছে সেই দুৰ্ভগীয়া পৰিয়ালটোৱে নিজৰ সন্তানক আৰু তাৰপিছত মৰণোত্তৰ পৰীক্ষাৰ বাবে অধীৰ অপেক্ষা কৰি আছিলে গোটেই পৰিয়ালটো কি ওলাল প্ৰতিবেদনত সেয়া ইতিমধ্যে আমাৰ দৰ্শক অৱগত হৈছে যে পিছফালৰ পৰা গুলীওৱা হৈছিলে আৰু আজি পুনৰবাৰ সেই কথাখিনি আচলতে গোটেই ন্যায়ৰ যুঁজখন আগবঢ়াই লৈ যোৱাৰ কথা কৈছে পৰিয়ালৰ লোকে হত্যা কৰা হ'ল নিৰ্মল হত্যা কৰা হ'ল তাক গুলীয়াই মাৰিছে মূৰত আমি যেতিয়া তাক পঢ়িবলৈ পঠিয়াইছিলোঁ তাক সি লাষ্ট ইয়েৰ আছিলে এক মেধাৱী ছাত্ৰ ব্ৰিলিয়েণ্ট ষ্টুডেণ্ট তাক কিয় হত্যা কৰা হ'ল কি কাৰণে হত্যা কৰা হ'ল আই আই টি কি কৰি আছিলে তাক যেতিয়া ফৰেনচিক জাজত ওলাই আহিলে যে এইটো মাৰ্ডাৰ কেছ হয় আৰু মই ষ্টাৰ্টিঙত চাই কিনি কৈ দিলোঁ এইটো মাৰ্ডাৰ কেছ হয় তাত আই আই টি কেলৈ গৈছে এইটো নহয় এইটো ছুচাইড হয় আমি কোৰ্টত যুদ্ধ কৰিছোঁ কোৰ্টৰ পৰা আমাক আকৌ
অৰ্ডাৰ ন্যায়ৰ কাৰণে আমাৰ ডেড বডি উঠাই কিনে আকৌ মই কলিকতা 28 দিন মৰ্গত থৈছোঁ। ফৰেনচিক জাজ মিষ্টাৰ গুপ্তাই তেওঁক ফৰেনচিক কৰি কিনে এতিয়া ৰিপৰ্টটো দিছে যে নহয় এইটো গুলিয়াই হত্যা কৰা হৈছে, তাক কাণত গুলিয়াইছে, তাৰ ডিঙিত মাৰিছে। এতিয়া আমাক অপৰাধীক লাগে, কিয় মাৰিলে, কেলে মাৰিলে অপৰাধীক ধৰক। আজি পুলিচ এছ আই টি আমাক কোনো ই কৰা নাই, সহায় কৰা নাই, গতিকে সেইটো লুকুৱাই থবলৈ চেষ্টা কৰিছে। আই আই টি এই কেছটো পূৰা মিটাই দিবলৈ বিচাৰিছে। প্ৰতিবেদনততো হত্যা কৰাৰ কথাটো ওলোৱাই নাছিল না, সিহঁতিতো চব চব ইনভল্ভ আছে ইয়াত, কিয় নহয় যেনে তেনে ছুচাইড দেখাই কিনে কেছটো মিটমাট কৰি দিব। পৰিয়ালৰ যি ভাষ্য, পিতৃৰ যি ভাষ্য, তাৰ পৰাই গোটেই কথাখিনি তেওঁলোকে এটা কথা স্পষ্ট কৰিছে যে বাৰম্বাৰ কিন্তু এই ঘটনাটোক গাপ দিবলৈ চেষ্টা কৰা হৈছিল। ফাইজান আহমেদৰ হত্যাকাণ্ড খান্দি উলিওৱা হৈছিলে ফাইজানৰ মৃতদেহ, দ্বিতীয়বাৰ যেতিয়া মৰণোত্তৰ পৰীক্ষা হৈছিল তাৰ পিছতহে গোটেই কথা পোহৰলৈ আহিছিল যে কেনেকৈ কাণত গুলিৰ চিন আছিলে, কেনেকৈ ডিঙিত ছুৰীৰে আঘাত কৰা হৈছিলে, পিছফালৰ পৰা গুলিওৱা হৈছিলে, মূৰত চোকা অস্ত্ৰৰে আঘাত কৰা হৈছিলে, আৰু কত কি হয়তো এইখিনি যিখিনি কথা তাৰ পৰাই স্পষ্ট হৈছে যে যেতিয়া গুলি চালনা হ'ব, যেতিয়া এখন হোষ্টেলৰ ভিতৰত বা এটা কেম্পাছৰ ভিতৰত, তাকো আই আই টিৰ দৰে এখন প্ৰতিষ্ঠানৰ ভিতৰত গুলি চালনা হ'ব, তেনেহ'লে কি হৈ আছে বাৰু আই আই টিৰ ভিতৰচোৱাত? লগতে আৰক্ষীয়ে হওক প্ৰথম অৱস্থাত গোটেই আৰু পৰিয়ালৰ লোকে যিধৰণে অভিযোগ উত্থাপন কৰিছে যে সকলো মিলি আছে, ইয়াত সকলোৰে ইনভলভমেণ্ট আছে বুলি পৰিয়ালে এটা অভিযোগ এটা উত্থাপন কৰিছে। আই আই টি কৰ্তৃপক্ষৰ ফালৰ পৰা তেওঁলোকে লোকঢাক কৰিবলৈ চেষ্টা কৰিছিলে, আই আই টিয়ে ঢাকি পেলাবলৈ বিচাৰিছিলে, মচি পেলাবলৈ বিচাৰিছিলে গোটেই কথাখিনি, কিন্তু পৰিয়ালে লোকে বাৰে বাৰে তেওঁলোকে অভিযোগ উত্থাপন কৰি আহিছিল যে এয়া আচলতে এয়া চৰম পথ বাছি লোৱা কোনো ঘটনা নহয়, নিজে মৃত্যু খাবতি লোৱা নাই ফাইজানে, এয়া হত্যাকাণ্ড, ফাইজান বলি হৈছে কাৰোবাৰ ষড়যন্ত্ৰৰ। ফাইজানৰ টাৰ্গেটৰ যিটো ঘটনা, ফাইজানক আচলতে হয়তো পৰিকল্পিতভাৱে টাৰ্গেট কৰা হ'ল, কি হৈছিলে? এতিয়া অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়েও যিহেতু পত্ৰ লিখিছে, দাবী কৰিছে চি বি আইৰ তদন্ত হওক, কিন্তু পৰৱৰ্তী সময়ছোৱাত যেতিয়া ফাইজানৰ আচলতে এই দ্বিতীয়বাৰৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন ওলাল, তেতিয়াহে গোটেই কথাবোৰ লাহে লাহে আৰু স্পষ্ট হৈছে যে পৰিয়ালে যিধৰণে সন্দেহ কৰিছিলে সেয়াই ফাইজান, তেনেকুৱা ধৰণৰ নিৰ্মম হত্যাৰ ফাইজান বলি হৈছিল মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনৰ পাতে পাতে সেইখিনি কথা। পৰৱৰ্তী সময়ত ফাইজানৰ পৰিয়ালৰ আবেদনৰ ভিত্তিত কলিকতা উচ্চ ন্যায়ালয়ে যিহেতু পুনৰ মৰণোত্তৰ পৰীক্ষাৰ নিৰ্দেশনা দিছিল, প্ৰথমবাৰ মৰণোত্তৰ পৰীক্ষা কৰি গোটেই কথা গাপ দিবলৈ চেষ্টাই কৰা হৈছিলে, ন্যায়ালয়ৰ হস্তক্ষেপত পৰিয়াল দ্বাৰস্থ হৈছিল আদালতৰ, আৰক্ষীৰ পৰা কোনো ধৰণৰ সহায় নোপোৱাৰ অভিযোগ, কলকাতা আৰক্ষীয়ে কোনো ধৰণৰ সহায় নকৰাৰ অভিযোগ, কলিকতা উচ্চ ন্যায়ালয়ে পুনৰ মৰণোত্তৰ পৰীক্ষাৰ নিৰ্দেশনা দিছিল আৰু তাৰ পিছতে কবৰ খান্দি মৃতদেহ উলিওৱা হৈছিলে, পুনৰবাৰ ফৰেনচিকৰ দলে মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰিছিলে ফাইজানৰ, আৰু আই আই টিৰ কে জি পি কেম্পাছৰ ভিতৰত থকা হোষ্টেলত হত্যাৰ বলি হৈছিল ফাইজান। প্ৰথম অৱস্থাত ফাইজানৰ মৃত্যুক আত্মহত্যা কৰা বুলি এটা ৰূপ দিবলৈ হোষ্টেল কৰ্তৃপক্ষই চেষ্টা কৰিছিলে আৰু সেই বিষয়টোতে উঠি পৰি লাগি আছিল একাংশ, কিন্তু পৰিয়ালৰ লোকে মানি লোৱা নাছিল সেই দাবী, আনকি খড়গপুৰৰ আৰক্ষীয়ে আত্মহত্যাৰ ঘটনা বুলিয়েই দাবী কৰিছিল, মন্তব্য কৰিছিল। প্ৰথমবাৰ মৰণোত্তৰ পৰীক্ষাৰ পিছত খড়গপুৰ আৰক্ষীয়ে আত্মহত্যাৰ ঘটনা বুলিয়েই দাবী কৰিছিলে, কিন্তু মৰণোত্তৰ পৰীক্ষাত ছাত্ৰজনৰ মৃত্যুক সঠিক কাৰণ থিৰাং কৰিব পৰা নগ'ল। পিছত কলিকতা উচ্চ ন্যায়ালয়ে ফৰেনচিক বিশেষজ্ঞ ডাক্তৰ অজয় গুপ্তাক নিযুক্তি দিয়ে পুনৰবাৰ পৰীক্ষা কৰাৰ বাবে, ন্যায়াধীশ ৰাজশেখৰ মন্থাৰ আদালতেও এছ আই টি গঠন কৰাৰ পোষকতা কৰে। এই নিৰ্দেশৰ পিছতে কলকাতা আৰক্ষীয়ে এছ আই টি গঠনৰ বিৰোধিতা কৰি আদালতৰ কাষ চাপিছিল, একেদৰে গোচৰটো খাৰিজ কৰিবলৈ কেও আদালতৰ কাষ চাপিছিল। আনকি কলকাতা উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ টি এছ শিৱগনাম ন্যায়াধীশ মুখ্য ন্যায়াধীশ টি এছ শিৱগনাম আৰু ন্যায়াধীশ হিৰণময় ভট্টাচাৰ্যৰ খণ্ড বিচাৰপীঠে ঘটনাটো হত্যাৰ তদন্ত কৰাৰ বাবে তদন্ত প্ৰক্ৰিয়া চলাই নিবলৈ নিৰ্দেশনা দিছিল। সেয়া হত্যাৰ তদন্ত কৰাৰ বাবে এই গোটেই প্ৰক্ৰিয়াটো আগবঢ়াই নিবলৈ নিৰ্দেশনা দিছিল ভি আৰু গোটেই ঘটনাটোত আই পি এছ কে জয়ৰামনৰ নেতৃত্বত গঠন কৰিছিল এছ আই টি। আনকি ন্যায়ালয়ে অভিযুক্ত হোষ্টেলৰ কেইবাজনো ছাত্ৰক তাত নাৰ্কো টেষ্ট কৰাৰ বাবেও নিৰ্দেশনা দিছিল। আৰু দ্বিতীয়বাৰ যেতিয়া মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন ওলাল, ফৰেনচিক বিশেষজ্ঞ ডাক্তৰ অজয় গুপ্তাই দাখিল কৰিলে সেই প্ৰতিবেদন, তাৰপিছতে পোহৰলৈ আহিছে প্ৰকৃত ঘটনা। দ্বিতীয়বাৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত উল্লেখ কৰা হৈছে কেনেকৈ হত্যাৰ বলি হৈছিল তিনিচুকীয়াৰ ফাইজান, তিনিচুকীয়াৰ মেধাবী ফাইজান। প্ৰতিবেদনত উল্লেখ কৰা অনুসৰি ফাইজানক পিছফালৰ পৰা পইণ্ট ব্লেংক ৰেঞ্জত গুলী চালনা কৰা হৈছিলে ডিঙিত। আদালতে ফাইজান আহমেদৰ শৰীৰৰ ডিঙিৰ বাহিৰৰ সোঁফালৰ অংশত তাত
ভিডিও আর স্টিল ফটো জমা দিবলৈ নির্দেশ দিছে। উল্লেখযোগ্য যে কলকাতা উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ সলনি হৈছে। বৰ্তমান গোচৰটো ন্যায়াধীশ অমৃতা সিনহাৰ আদালতত শুনানি হ'ব। এই প্ৰতিবেদনৰ পিছতে আই আই টি খড়গপুৰ কৰ্তৃপক্ষ আৰু এছ আই টিয়ে উত্তৰ দিব লাগিব বুলি মন্তব্য কৰিছে মাতৃয়ে। লক্ষণীয়ভাৱে এছ আই টি আৰু আৰক্ষীৰ ভাষ্যৰ ওলোটা ওলোটা ফলাফল ওলোৱাত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এফালে ধাৰাষাৰ বৰষুণ আৰু তাৰ মাজতে উত্তৰ গুৱাহাটীৰ বিভিন্ন প্ৰান্তত ভূমিস্খলন হৈছে। শ্ৰী শ্ৰী অশ্বক্লান্ত দেৱালয়ত খহি পৰিছে পাহাৰৰ প্ৰকাণ্ড শিল। অশ্বক্লান্ত দেৱালয়ৰ কুৰ্ম জনাৰ্দন মন্দিৰৰ কাষতে সংঘটিত হৈছে এই ঘটনা। দৃশ্যাংশ আমাৰ হাতত আহি পৰিছে, কিছু ভিজুৱেলছ আৰু ইয়াৰ দৃশ্য চাওক। অশ্বক্লান্ত দেৱালয়ৰ কাষৰ যি জতাডহৰ পাহাৰত তাত ভূমিস্খলনৰ ঘটনা আৰু ভূমিস্খলনত তিনিটাকৈ পৰিয়ালৰ ঘৰত ক্ষয় ক্ষতি হৈছে। কঠমপি ৰক্ষা পৰিছে এই তিনিওটা পৰিয়ালৰ লোকসকল। ইয়াত পাহাৰৰ মাটি খহি আহিছে, ধাৰাষাৰ বৰষুণ এফালে হৈ আছে, নেৰানেপেৰা বৰষুণ হৈ আছে। আনহাতে ৰাজ্যত এলাৰ্ট জাৰি কৰি থোৱা আছে, ৰেড এলাৰ্ট দি থোৱা আছে। অসমৰ লগতে মেঘালয়তো অৰুণাচল প্ৰদেশতো ৰেড এলাৰ্ট। আৰু ধাৰাষাৰ বৰষুণৰ মাজতে গুৱাহাটীৰ বিভিন্ন পাহাৰত যিহেতু বসতি আছে আৰু সেই পাহাৰসমূহত আচলতে ভালেখিনি বসতি আছে, তেনে পৰিপ্ৰেক্ষিতত বহু ঠাইৰ পৰা ভূমিস্খলনৰ বা ভূমিস্খলনৰ আশংকা বাঢ়িছে, ভূমিস্খলনৰ খবৰো আহিছে। আৰু তাৰ মাজতে এয়া অৱশ্যে উত্তৰ গুৱাহাটীৰ দৃশ্য। ধাৰাষাৰ বৰষুণৰ মাজতে উত্তৰ গুৱাহাটীৰ বিভিন্ন প্ৰান্তত ভূমিস্খলন, বিশেষকৈ শ্ৰী শ্ৰী অশ্বক্লান্ত দেৱালয় যি আছে তাত খহি পৰিছে পাহাৰৰ শিল, পাহাৰৰ প্ৰকাণ্ড শিল খহি আহিছে। অশ্বক্লান্ত দেৱালয়ৰ জনাৰ্দন মন্দিৰৰ কাষতে সংঘটিত হৈছে এই ঘটনাটো। আৰু ইফালে নেৰানেপেৰা বৰষুণ হৈ থকাৰ ফলত গুৱাহাটীত পুনৰ ভূমিস্খলন। বশিষ্ঠৰ পিছত এইবাৰ জি এম চি এইচৰ পাহাৰত টিভি টাৱাৰৰ সমীপতে মাটি খহিল। আমি আৰু এক দৃশ্যাংশ আপোনালোকক দেখুৱাইছো। গুৱাহাটীত কেইবা ঠাইতো ভূমিস্খলনৰ খবৰ আহিছে। নেৰানেপেৰা বৰষুণৰ মাজতে খহি পৰিছে পাহাৰৰ দেৱাল। যিকোনো মুহূৰ্ততে ঘৰটো খহি পৰাৰ এতিয়া সম্ভাৱনা আশংকা বাঢ়িছে। মুহূৰ্তে মুহূৰ্তে সেইখিনি ঠাইত এতিয়া আতংকিত এটা পৰিৱেশ পাৰ কৰিবলগীয়া হৈছে। বিগত কিছুদিন ধৰি ধাৰাবাহিক যিহেতু বৰষুণ হৈ আছে, কোমল হৈ পৰিছে গুৱাহাটীৰ ৰঙামাটিৰ পাহাৰ, যাৰ বাবে গুৱাহাটীৰ ঠায়ে ঠায়ে সংঘতে সংঘটিত হৈছে ভূমিস্খলন। পাহাৰত বসতি আছে আৰু তাৰ মাজতে এনেকুৱা দৃশ্য এতিয়া বিভিন্ন ঠাইৰ পৰা। ভূমিস্খলনৰ আশংকা আতংকিত হৈ আছে গুৱাহাটীৰ পাহাৰত বসবাস কৰা লোকসকল, কিয়নো যিকোনো মুহূৰ্তত ভূমিস্খলনত হানি হ'ব পাৰে ধনজনৰ। দেওবাৰে নিশা বশিষ্ঠৰ বিজয়পুৰতো এঘৰত গছৰ মূৰা লগতে মাটি খহি আহিছিলে, হেঁচা মাৰি ধৰিছিল ঘৰটো। শুই থকা অৱস্থাতে ভূমিস্খলনত ঘৰটো ধ্বংস হৈছিল, কঠমপি প্ৰাণ ৰক্ষা পৰিছিল এজন লোকৰ। ইয়াৰ পূৰ্বেও কেইবা ঠাইতো ভূমিস্খলনৰ ফলত কেইবাজনো লোকৰ মৃত্যু ঘটাৰ লগতে কেইবাটাও ঘৰৰ বহুখিনি ক্ষয় ক্ষতি হৈছিলে। গুৱাহাটীৰ ধাৰাবাহিক ভূমিস্খলনৰ খবৰ, বিভিন্ন ঠাইৰ পৰা পাহাৰ খহাৰ খবৰ আহিয়ে আছে। শংকিত হৈ আছে পাহাৰ অঞ্চলৰ বাসিন্দা গুৱাহাটীৰ, বিশেষকৈ যি ঠাইত যিবোৰ ঠাইত খুব ঘন বসতি তাত আচলতে খুব শংকাৰ পৰিৱেশ এটা, খুব উদ্বেগজনক পৰিৱেশ এটা হৈ আছে। গুৱাহাটী মহানগৰীত খহিয়ে আছে পাহাৰ, ভয়ংকৰ বিপৰ্যয়ৰ ক্ষণত যেন এতিয়া ৰাজধানী। পাহাৰৰ মাটি খহি মৃত্যু হৈছে ইতিমধ্যে কেইবাজনো লোকৰ। ধাৰাবাহিক ভূমিস্খলন হৈছে, গৃহহাৰা হৈ আছে বহু পৰিয়াল। কাহিলিপাৰা, মালিগাঁও, চানমাৰীৰ পিছত বশিষ্ঠত ভূমিস্খলন। গড়চুকৰ কটাহাবাৰী খাৰঘুলি পাহাৰতো হৈছিল পাহাৰৰ ৰঙামাটি খহাৰ ঘটনা, ভূমিস্খলনৰ ঘটনা। নেৰানেপেৰা বৰষুণৰ ফলত কোমল হৈ পৰিছে গুৱাহাটীৰ পাহাৰ। আৰু কেইদিনমান পূৰ্বে গুৱাহাটীত ভূমিস্খলনত মৃত্যু ঘটিছে দুজন লোকৰ ভয়ংকৰ আগজাননীৰ খবৰ পায়ো, কিন্তু গভীৰ নিদ্ৰাত যেন প্ৰশাসন মহানগৰী। ঠায়ে ঠায়ে তাজপাতৰ দৰে খহিয়ে আছে গুৱাহাটীৰ পাহাৰ। ভূমিস্খলনত হোৱা পাতিতেই মৃত্যু ঘটিছিল কলেজিয়েটৰ মেধাৱী ছাত্ৰ এজনৰ, সৌসিদিনাৰ ঘটনা। মালিগাঁও অঞ্চলৰ গ্ৰাম্য নগৰত খহিছিল এঘৰৰ গাৰ্ডৱাল। গুৱাহাটীৰ 11খন পাহাৰৰ 366টাকৈ এলেকা ৰেড জ'ন হিচাপে চিহ্নিত কৰা হৈছে। এতিয়ালৈকে কি কৰি আছে মহানগৰ প্ৰশাসনে সেই বিষয়টো আচলতে এতিয়া বহুতৰে বাবে যেন হাতৰ হৈ পৰিছে। বাৰিষাৰ পূৰ্বে নামত কেৱল সজাগতা নাই কিন্তু কোনো জৰীপৰ ব্যৱস্থা, জৰীপ
কেনেকৈ হ'ব বা কি দিখেৰে জৰীপ কৰিব ইফালে জৰীপ বৈঠকত বহা প্ৰশাসনিক বিষয়াসকল তেওঁলোকে হাৰ পাব কেতিয়া সেয়াও যে এটা ডাঙৰ প্ৰশ্ন হৈছে গুৱাহাটীৰ কেইবা ঠাইতো কেইবাটাও অঞ্চলত চক্ৰ বিষয়াই জাননী আৰি দিছে পাহাৰৰ বাসিন্দা ঘৰ খালী কৰাৰ প্ৰস্তুতি কৰিছে প্ৰশাসনে ফলে অৰুণাচল প্ৰদেশতো সুবুৰীয়া ৰাজ্যখনো একে ভয়ানক অৱস্থা অৰুণাচলত এতিয়া বিশেষকৈ বহুত ঠাইত যাতায়াত ব্যৱস্থা ব্যাহত হৈ পৰিছে কাৰণ হৈছে যে পাহাৰৰ মাটি খহি পৰিছে আৰু বাট পথ সেয়া বন্ধ হৈ পৰিছে দৃশ্যাংশ আমি লৈ আহিছোঁ এয়া চাওক কেনেকৈ সেয়া পকী পথ কেনেকৈ সেই পথ খহিছে কিয়নো নেৰা নেপেৰা বৰষুণ আৰু কেৱল যে অসমতে এলাৰ্ট জাৰি কৰা হৈছে ৰেড এলাৰ্ট তেনেকুৱা নহয় চুবুৰীয়া মেঘালয় আৰু অৰুণাচল প্ৰদেশতো ৰেড এলাৰ্ট দিয়া হৈছে বতৰ খুব বেয়া খুব বেছি পৰিমাণৰ ক'ৰবাত ক'ৰবাত অতিমাত্ৰা বৰষুণৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা দিয়া হৈছে বিগত কেইবাদিন ধৰি নেৰা নেপেৰা বৰষুণৰ ফলত অৰুণাচল প্ৰদেশত বিভিন্ন ঠাইত সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা ভূমিস্খলনৰ ফলত ব্যাহত হৈ পৰিছে অৰুণাচলৰ 415 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বান্দৰদেৱা নিৰ্জুলিৰ যোগাযোগ ব্যৱস্থা ধাৰাসাৰ বৰষুণৰ ফলত ভূমিস্খলন হোৱাত পথছোৱা এটা বৃহৎ অংশত ক্ষয়ক্ষতি হৈছে আৰু তীব্ৰ যান জঁটৰ সৃষ্টি হৈছে পথছোৱাই যিবোৰ যান বাহন গৈছে সেই পথছোৱাৰে যান বাহনৰ চলাচল বন্ধ হৈ পৰিছে জনজীৱনত ব্যাপক প্ৰভাৱ পৰিছে ইফালে মটৰচাইকেল আৰোহীসকল তেওঁলোকে বিকল্প পথেৰে সাৱধানতা অৱলম্বন কৰি অহা যোৱা কৰিবলৈ তেওঁলোকক নিৰ্দেশনা প্ৰশাসনে দিছে যিবোৰ ডাঙৰ গাড়ী বাছ ইত্যাদি সেয়া কিন্তু পাৰ হ'বলৈ পৰা নাই আনকি এম্বুলেঞ্চ আবদ্ধ হৈ পৰিছে পথ বন্ধ আগলৈ ওলাই যোৱাৰ কোনো বাট নাই কিয়নো ধাৰাসাৰ বৰষুণ ভূমিস্খলন হৈছে পাহাৰেই খহাই নিছে বৰষুণে আৰু তেনে পৰিপ্ৰেক্ষিতত পথ বন্ধ হৈ থকাত এম্বুলেঞ্চো আবদ্ধ হৈ আছে নেৰা নেপেৰা বৰষুণৰ ফলতে ৰাজপথত সৃষ্টি হৈছে তীব্ৰ যান জঁটৰ চিপুটা দৈমুখ পথত তাত আবদ্ধ হৈ পৰিছে শশ বাহন উল্লেখযোগ্য যে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰ 17 জুনৰ পৰা ৰাজ্যখনত ৰেড এলাৰ্ট জাৰি কৰিছে প্ৰচণ্ড বৰষুণৰ সতৰ্কবাণী জাৰি কৰিছিল আৰু সেই অনুসৰি এতিয়া ৰাজ্যখনৰ ঠায়ে ঠায়ে কিন্তু এই যি বৰষুণ অত্যন্ত বৰষুণ হৈ আছে বহু শক্তিশালী বৰষুণৰ এটা দৃশ্য তাৰ ফলত কি হৈছে ব্যাহত হৈ পৰিছে সাধাৰণ জনজীৱন এম্বুলেঞ্চ ৰৈ পৰা এটা পৰিস্থিতি চাওক গোটেইখন পাহাৰৰ মাটিৰে ভৰি পৰিছে তাত এক্সকেভেটৰ লগাই কিছু পথ মুকলি কৰাৰ ব্যৱস্থা কৰা হৈছে বা সেই পাহাৰৰ নামি অহা মাটি কাটি তাত সেই পথটো মুকলি কৰাৰ ব্যৱস্থা কৰা হৈছে ঠিকেই কিন্তু সেয়াও যেন সম্ভৱ হৈ উঠা নাই সম্পূৰ্ণকৈ সময় হৈছে এইখিনিতে আন এটা বাণিজ্যিক বিৰতিৰ এইটো মাইথান ষ্টীল নহয়